হামাস ইজৰাইলৰ যুদ্ধই আজি দহটা দিনত ভৰি দিলে। বিগত দহটা দিনত গাজা ষ্ট্ৰীপত দুই দেশৰ সংঘাতক লৈ মৃত্যুৰ মিছিল অব্যাহত আছে। ধাৰাবাহিক প্ৰত্যাক্ৰমণ গাজা ষ্ট্ৰীপত চলি আছে ইজৰাইলৰ ফালৰ পৰা। যিকোনো মুহূৰ্তত গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে উদ্যত হৈ আছে ইজৰাইল। আৰু তেনে সময়তে গাজা ষ্ট্ৰীপৰ পৰা বহু কৰুণ ছবি সন্মুখলৈ আহিয়ে আছে। মানৱতাৰ সংকটত ভোগা গাজা ষ্ট্ৰীপত এতিয়া হাহাকাৰ পৰিৱেশ চৌদিশে এক অবৰ্ণনীয়, এক মৰ্মান্তিক পৰিৱেশে বিৰাজ কৰিছে। কাৰণ গাজা ষ্ট্ৰীপত এতিয়া কণ কণ শিশুসকলৰো দমে দমে মৃতদেহ উদ্ধাৰ কৰা হৈছে। ইজৰাইলৰ আক্ৰমণত প্ৰায় 5 শতাধিক মহিলা নিহত হৈছে। ইজৰাইলৰ আক্ৰমণত 3000ৰো অধিক শিশু আঘাতপ্ৰাপ্ত হৈছে, 2500ৰো অধিক মহিলা আঘাতপ্ৰাপ্ত হৈছে। এই পৰ্যন্ত আক্ৰমণত 10 লক্ষাধিক লোকে গৃহহীন হ'বলগীয়া হৈছে। 2 লক্ষাধিক লোকে এই মুহূৰ্তত ৰাষ্ট্ৰসংঘৰ আশ্ৰয় শিবিৰত সময় পাৰ কৰিবলগীয়া হৈছে। লাহে লাহে খোৱা পানী কমি আহিছে গাজা ষ্ট্ৰীপত। এতিয়া পানী বিচাৰি দীঘলীয়া শাৰী পাতিবলগীয়া হৈছে। তাৰ ওপৰত আকৌ আকাশমাৰ্গেৰে বোমা বৰ্ষণ নিৰৱচ্ছিন্ন ৰূপত অব্যাহত আছে গাজা ষ্ট্ৰীপত। যুদ্ধৰ 10ম দিনটো পৰ্যন্ত প্ৰায় 9000 ৰকেট নিক্ষেপ কৰা হৈছে, বোমা নিক্ষেপ কৰা হৈছে গাজা ষ্ট্ৰীপত। ইজৰাইলে এই যুদ্ধৰ প্ৰথম সপ্তাহতে প্ৰায় 6000 বোমা নিক্ষেপ কৰিছে আৰু 10ম দিনটোলৈকে প্ৰায় 9000 বোমা নিক্ষেপ কৰাৰ তথ্য সন্মুখলৈ আহিছে। এবছৰত আমেৰিকাই যিমান পৰিমাণৰ বোমা নিক্ষেপ কৰিছিল আফগানিস্তানত, সেই সমপৰিমাণৰ বোমা মাত্ৰ 10 দিনত ইজৰাইলে নিক্ষেপ কৰিছে গাজা ষ্ট্ৰীপত। তাতে আকৌ গাজা ষ্ট্ৰীপ আফগানিস্তানতকৈ বহু গুণেই সৰু। মাত্ৰ 365 বৰ্গ কিলোমিটাৰ এলেকাৰ গাজা ষ্ট্ৰীপ আফগানিস্তানতকৈ 18 গুণেই কম বা সৰু। অৰ্থাৎ গাজা ষ্ট্ৰীপতকৈ 18 গুণেই ডাঙৰ আফগানিস্তান। আফগানিস্তান পাহাৰেৰে আবৃত এটা বৃহৎ অঞ্চল, কিন্তু গাজা ষ্ট্ৰীপ মুকলি আকাশৰ তলৰ এটা সমভূমি, মুকলি সমভূমি। তাতে ইজৰাইলে ইমান পৰিমাণৰ বোমা নিক্ষেপ কৰি সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি তুলিছে অৱৰুদ্ধ গাজা ষ্ট্ৰীপ। তাতেই এতিয়া মৃত্যুৰ কিৰিলি, মৃত্যুৰ মিছিল অব্যাহত আছে, যি ধ্বংসলীলাত ইতিমধ্যেই বহু লক্ষাধিক ঘৰ, আৱাসস্থল বিধ্বস্ত হৈ পৰিছে, বহু চিকিৎসালয় বিধ্বস্ত হৈছে, বহু শিক্ষানুষ্ঠান বিধ্বস্ত হৈছে, এম্বুলেঞ্চ পৰ্যন্ত বিধ্বস্ত হৈ পৰিছে, আৰু যাৰ বাবে চিকিৎসালয়সমূহত এতিয়া এক হাহাকাৰ অচলাৱস্থাই বিৰাজ কৰিছে। ভেণ্টিলেটৰ নাই, ICU নাই এতিয়া চিকিৎসালয়ত, কাৰণ বিদ্যুৎ সংযোগো কৰ্তন কৰা হৈছে, বিদ্যুৎ সৰবৰাহ বন্ধ কৰি দিয়া হৈছে গাজা ষ্ট্ৰীপলৈ। ইন্ধনৰ যোগান বন্ধ কৰি দিয়া হৈছে, খাদ্য সামগ্ৰীৰ যোগান সকলো ফালৰ পৰা বন্ধ কৰি অৱৰুদ্ধ গাজা ষ্ট্ৰীপত এতিয়া হামাজ বিৰোধী অভিযান অব্যাহত ৰাখিছে ইজৰাইলে। এফালে আকাশমাৰ্গেৰে আক্ৰমণ, তাৰ সমান্তৰালকৈ সমুদ্ৰ পৃষ্ঠৰেও আক্ৰমণৰ বাবে সাজু হৈ আছে। আনহাতে স্থলপথেৰেও 3 লক্ষাধিক সেনা সমাৱেশ ঘটোৱা হৈছে, যিকোনো মুহূৰ্তত হামাজ উৎখাত কৰিবৰ বাবে চলোৱা হ'ব এই অভিযান। ইতিমধ্যে হামাছৰ 2 চৰ্দাৰকো হত্যা কৰা হৈছে, 2 শীৰ্ষ নেতাক হত্যা কৰা হৈছে, হামাছৰ 600+ সন্ত্ৰাসবাদীক হত্যা কৰিছে ইজৰাইলে। গতিকে এনেকুৱা এটা পৰিস্থিতি অব্যাহত আছে। এনেকুৱা এটা পৰিস্থিতিৰ মাজতে আমি জনাইছোঁ যে ইৰানে শেহতীয়াকৈ সকিয়নি প্ৰদান কৰিছে ইজৰাইলক। যদিহে ইজৰাইলে এই বন্ধ স্থগিত নাৰাখে, তেতিয়াহ'লে ভয়ংকৰ পৰিণাম ভোগ কৰিব লাগিব ইজৰাইলে। ইৰানৰ প্ৰতিনিধিয়ে ৰাষ্ট্ৰসংঘত এই সকিয়নি প্ৰদান কৰাৰ সমান্তৰালকৈ ইৰানৰ বৈদেশিক মন্ত্ৰীগৰাকীয়ে পুনৰবাৰ দেওবাৰৰ দিনটোতো আন এক সকিয়নি প্ৰদান কৰিছে, আক্ৰমণ কৰা হ'ব ইজৰাইলক যদিহে গাজা ষ্ট্ৰীপত এই আক্ৰমণ বন্ধ নকৰে ইজৰাইলে। আৰু তেনে এটা সকিয়নি দিয়াৰ পাছতে আন এটা সকিয়নি আহিছে এইবাৰ চীনৰ পৰা। চীনৰ পৰাও দিছে এই সকিয়নি।
ইমান দিনে যুদ্ধৰ ক্ষেত্ৰত কোনো ধৰণৰ স্থিতি প্ৰকাশ কৰা নাছিল চীনে কিন্তু শেহতীয়াকৈ চীনেও দিছে এটা সকিয়নি ইজৰাইলক চীনৰ এই সকিয়নিৰ বিষয়ে আমি আপোনালোকক জনাম কিন্তু প্ৰথমে জনাই ল'ব বিচাৰিছোঁ আমেৰিকা যিহেতু সৰ্বতোপ্ৰকাৰে সহযোগিতা আগবঢ়াইছে ইজৰাইলক যাৰ বাবে আমেৰিকাৰ পৰা এখনৰ পিছত আনখন যুদ্ধ বিমান যুদ্ধ জাহাজ উপস্থিত হৈছে গাজা সীমান্তত ইয়াৰ পূৰ্বে ইউ এছ এছ ফোৰ্ট পঠোৱা হৈছিল আমেৰিকাৰ ফালৰ পৰা গাজা ষ্ট্ৰীপলৈ যাতে ইজৰাইলক সম্পূৰ্ণৰূপে সুৰক্ষা প্ৰদান কৰিব পৰা যায় আৰু ঠিক তেনেদৰে আন এখন বৃহৎ যুদ্ধ জাহাজ আমেৰিকাই প্ৰেৰণ কৰিছে গাজাৰ কাষলৈ ইউ এছ এছ আৰ্জেন হাৱাৰ এই যুদ্ধ জাহাজখন য'ত বৃহৎ পৰিমাণৰ এয়াৰ ফ'ৰ্চ পৰিবাহী বিমান পৰিবাহী যুদ্ধ জাহাজ তাত আছে ছাবমেৰিন আছে তাত মিছাইল আছে শক্তিশালী তাত ডেষ্ট্ৰয়াৰ আছে এইসমূহ যুদ্ধ পৰিবাহী যুদ্ধাস্ত্ৰ পৰিবাহী জাহাজ ইতিমধ্যে ইউ এছ এছ আইজেন হাৱাৰ প্ৰেৰণ কৰা হৈছে গাজাৰ সীমান্তলৈ দ্বিতীয়খন এই বৃহৎ যুদ্ধ জাহাজ প্ৰেৰণ কৰি সম্পূৰ্ণৰূপে ইজৰাইলক সুৰক্ষা প্ৰদান কৰাৰ চেষ্টা চলাইছে এতিয়া আমেৰিকাই কাৰণ ইৰাণে এই ভাবুকি প্ৰদান কৰাৰ পাছতে এতিয়া আশংকা কৰা হৈছিল যে ইৰাণে পূব সীমান্তত আক্ৰমণ চলাব ছিৰিয়াৰ সহায়ত ইৰাণে আক্ৰমণ চলাব ইতিমধ্যে ছিৰিয়ালৈ অস্ত্ৰ শস্ত্ৰ যোগান ধৰাৰ আশংকাও প্ৰকাশ কৰিছে ইজৰাইলে আৰু যাৰ বাবে ছিৰিয়াৰ এটা বিমানবন্দৰ ছিৰিয়াৰ বিমানবন্দৰ ইতিমধ্যে অকামিলা কৰি তুলিছে বোমা বিস্ফোৰণ কৰি এলেপ্পো নামৰ বিমানবন্দৰটো বোমা বিস্ফোৰণ কৰি অকামিলা কৰি তুলিছে ইজৰাইলে আশংকা কৰা হৈছে যে বোমা বাৰুদ গুলী বাৰুদ বিমানেৰে প্ৰেৰণ কৰা হ'ব ছিৰিয়ালৈ ইৰাণৰ ফালৰ পৰা আৰু তাৰ পৰাই ছিৰিয়াৰ পৰাই ইজৰাইল আক্ৰমণ কৰাৰ পৰিকল্পনা কৰাৰ আশংকা প্ৰকাশ কৰি এনেকুৱা ধৰণৰ এটা পদক্ষেপ গ্ৰহণ কৰিছে আৰু যাৰ বাবে ভূমধ্য সাগৰতো এই মুহূৰ্তত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আমেৰিকাই সুৰক্ষা প্ৰদান কৰাৰ বাবে উঠি পৰি লাগিছে যাতে সাহস নকৰে ইৰাণে ইজৰাইলক আক্ৰমণ কৰিবলৈ পূব সীমান্তৰ পৰা কাৰণ ইৰাণে সকীয়া দিছিল যে অন্য এটা ফ্ৰণ্টতো পশ্চিম বা উত্তৰ ফ্ৰণ্টতে নহয় অন্য এটা ফ্ৰণ্টতো আক্ৰমণৰ বাবে সাজু থাকক ইজৰাইল এই সকীয়নি ইৰাণে প্ৰদান কৰিছিল আৰু যাৰ বাবে এতিয়া পূব সীমান্তত পহৰা দিছে আমেৰিকাৰ শক্তিশালী সামৰিক বাহিনীয়ে গতিকে তেনেস্থলত আমেৰিকাৰ ফালৰ পৰা কৈছে যে ইজৰাইলৰ সৈতে আমাৰ ইজৰাইলক সুৰক্ষা দিয়াৰ যি আমাৰ সংকল্প সেই সংকল্প আমাৰ অটুট আছে আৰু সেই সংকল্পৰ বাবেই আমি সুৰক্ষা দিবলৈ এনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ বুলি আমেৰিকাৰ ফালৰ পৰাও এই কথা সদৰি কৰিছে গতিকে তেনেস্থলত এতিয়া ইৰাণৰ এই সকিয়নিৰ পাছত বিশেষভাৱে চৰ্চিত হৈছে চীনৰ সকিয়নি কাৰণ ইমান দিনে চীনে এই বিষয়টোত কোনো ধৰণৰ স্থিতি প্ৰকাশ কৰা নাছিল আৰু অৱশেষত চীনে কৈছে ইজৰাইলৰ আত্মৰক্ষাৰ সীমা এতিয়া চেৰাই গৈছে আত্মৰক্ষাৰ সীমা চেৰাই ইজৰাইলে অতি নৃশংস এই আক্ৰমণ চলাই যোৱাৰ অভিযোগ উত্থাপন কৰিছে চীনে এতিয়া পৰিস্থিতি বুজি আৰু সমগ্ৰ বিশ্বজুৰি সৃষ্টি হোৱা প্ৰতিক্ৰিয়া বুজি উঠি ইজৰাইল এতিয়া ক্ষান্ত হোৱাৰ সময় আহিছে এতিয়া সীমা চেৰাই যোৱা বুলি অভিযোগ আনিছে চীনে আত্মৰক্ষাৰ বাবে ইজৰাইলে যি আক্ৰমণ প্ৰত্যাক্ৰমণ চলাই আছে এই আত্মৰক্ষাৰ চেষ্টাই এতিয়া সীমা অতিক্ৰম কৰিছে বুলি সকিয়নি প্ৰদান কৰিছে চীনৰ বিদেশ মন্ত্ৰী ৱাং ইয়ে ৱাং ইৰ এই সকিয়নিৰ পাছতে যেতিয়া আগ্ৰাসী ৰূপ ধাৰণ কৰি আছে ইজৰাইল স্থলপথেৰেও আক্ৰমণৰ বাবে এই মুহূৰ্তত উদ্যত হৈ আছে আৰু এই চীনৰ এই সকিয়নিয়ে ইজৰাইলকো আগ্ৰাসী ইজৰাইলকো কিছু ভীতিগ্ৰস্ত কৰি তুলিছে আৰু তাৰ সমান্তৰালকৈ কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰকো চিন্তিত কৰি তোলা পৰিলক্ষিত হৈছে গতিকে ইতিমধ্যে সমগ্ৰ বিশ্ব দুটা ভাগত বিভক্ত হৈ পৰিছে পেলেষ্টাইন আৰু ইজৰাইলৰ এই যুঁজক লৈ ইজৰাইল আৰু হামাছৰ এই যুঁজক লৈ গতিকে তেনেস্থলত চীনৰ সকিয়নি এই মুহূৰ্তত যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে চীনৰ এই সকিয়নি আমেৰিকা শংকিত হৈছে ইজৰাইল স্তম্ভিত হৈছে গতিকে পৰৱৰ্তী সময়ত এই যুদ্ধ যদি আৰু আগুৱাই যায় আৰু আগ্ৰাসী ৰূপ ধাৰণ কৰে ইজৰাইলে যিহেতু ইতিমধ্যে আমেৰিকায়ো সকলো ধৰণৰ সুৰক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰিছে ইজৰাইলত পূব সীমান্তত সশস্ত্ৰ তাত জাহাজ প্ৰেৰণ কৰা হৈছে পাৰমাণৱিক অস্ত্ৰ পৰিবাহী যুদ্ধ বিমান তাত সাজু কৰি তোলা হৈছে যুদ্ধ জাহাজ তাত সাজু কৰি তোলা হৈছে ভূমধ্য সাগৰত সম্পূৰ্ণৰূপে সুৰক্ষা প্ৰদান কৰা হৈছে গাজা সীমান্তলৈ যুদ্ধ জাহাজ আমেৰিকাই প্ৰেৰণ কৰিছে গতিকে ইয়াকে লৈ চাই এই যুদ্ধই যে পুনৰ এটা ভয়াৱহ ৰূপ ধাৰণ কৰিব সেই ইংগিতেই যেন প্ৰদান কৰি গৈছে তাৰ সমান্তৰালকৈ আমি আপোনাক জনাই গৈছোঁ যে ৰাষ্ট্ৰসংঘই এই সমগ্ৰ বিষয়টোত যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে কাৰণ গাজা ষ্ট্ৰীপত যিদৰে আক্ৰমণ চলাই গৈছে ইজৰাইলে এই আশংকা প্ৰকাশ কৰিছে যে
ৰাষ্ট্ৰসংঘই কৈছে যে যদিহে এনেকুৱা ধৰণৰ আক্ৰমণ চলি থাকে তেতিয়াহ'লে দ্বিতীয় বিশ্বযুদ্ধ পাঁচ বছৰ ধৰি দ্বিতীয় বিশ্বযুদ্ধত যিমান পৰিমাণৰ ক্ষয়ক্ষতি হৈছিল তাতকৈ বহু পৰিমাণে দহ গুণ বেছি ক্ষতি হ'ব বুলিও আশংকা প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘই। গতিকে লক্ষণীয় হ'ব চীনৰ এই সকীয়নিৰ পিছত এই যুঁজখনে এতিয়া কি মোৰ লাভ কৰে।